আৰু ষ্টুডেণ্ট আছাম এডুকেশ্যন টু পইণ্ট ফ'ৰ চাৰিটকৰ বাবে ধন্যবাদ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে লৈ আহিছোঁ যে অসমীয়া ছাবজেক্টত বৈচিত্ৰময় অসম নামৰ এখন কিতাপ থাকে আৰু এইখন কিতাপত দহ নম্বৰ কুৱেশ্যন আহি যায় পৰীক্ষাত আৰু এইকেইটা কুৱেশ্যন সদায় আহি থকা দেখা যায় এই দহ নম্বৰ আৰু বৈচিত্ৰময় অসম নামৰ যিখন কিতাপ এইখন কিছুমান ছাত্ৰ ছাত্ৰী মানে এইখন কিতাপত ফল নকৰে আৰু পিছত দহ নম্বৰ নাপায় এই এইখন কিতাপৰ পৰা দহ নম্বৰ পৰীক্ষাত সদায় আহি থকা দেখা যায় পৰীক্ষাত আৰু বাৰ বাৰ এইকেইটা কুৱেশ্যন ৰিপিট হৈ থাকে আৰু এইকেইটা কুৱেশ্যন তোমালোকে এবাৰ ভালদৰে চাই ল'ৰা দহ মাৰ্ক তোমালোকে ইজিলি পাই যাবা আজি তোমালোকক এই দহ নম্বৰৰ বিষয়ে তোমালোকক এইকেইটা কুৱেশ্যন তোমালোকক দেখুৱাই দিম আৰু কেনেদৰে এই দহ নম্বৰ লাভ কৰিব পাৰা সবিশেষ তোমালোকক দেখুৱাই দিম আৰু পলম নকৰাকৈ ভিডিঅ'টো চোৱা প্ৰথমৰ পৰা শেষলৈ ভালদৰে চোৱা তেনেহ'লে ভালদৰে গম পাবা স্পিক নকৰাকৈ চোৱা ভিডিঅ'টো প্ৰথম কুৱেশ্যনটো হৈছে চিৰিয়েল নম্বৰ ঊনৈছ নম্বৰত আছিলে আৰু প্ৰথমটো হৈছে বৈচিত্ৰময় অসম নামৰ দ্ৰুত পাৰ্থত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙিণী যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে ছমুটোকা লিখা ইয়াতে তিনি নম্বৰত দুটা কুৱেশ্যন দুটা উত্তৰ লিখিব লাগিব আৰু ছ নম্বৰ থাকিব মোৰ ছ নম্বৰ থাকিব ইয়াতে দুজন ব্যক্তিৰ বিষয়ে বৈচিত্ৰ মই অসম নম্বৰ দোটিপথত যিবিলাক জনগোষ্ঠী আছে জনগোষ্ঠীৰ এজনকৈ বিশেষ ব্যক্তি এজন থাকে আৰু তেওঁলোকৰ বিশেষ ব্যক্তি দুজনৰ নাম লিখিব লাগিব বা বিশেষ মানে চমুটোকা লিখিব লাগিব তেওঁলোকৰ বিষয়ে আৰু দুই নম্বৰত হৈছে নম্বৰ বিছ আছিল আৰু সেইটো হৈছে দ্বিতীয়টো তোমাৰ দুটিপাটত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ উৎসৱ পাৰ্বণ সম্পৰ্কে চমুকৈ লিখা ইয়াতে দুমাৰ্কী দুটা আৰু টুটেল চাৰি মাৰ্কৰ আছে হৈছে দুটা লিখিলে চাৰি মাৰ্ক আৰু ইয়াতে বৈচিত্ৰময় অসম নম্বৰ দুটি পাতত যিটো জনগোষ্ঠী আছে যিবিলাক জনগোষ্ঠী জনগোষ্ঠীৰ বিষয়ে যিবিলাক জনগোষ্ঠীৰ উৎসৱ পাৰ্বণ আছে উৎসৱ পাৰ্বণৰ বিষয়ে চমু টোকা লিখিব লাগে দুটা আৰু দুটা লিখিলে দুই নম্বৰ পাবা আৰ টুটেল দুয়োটা কুৱেশ্যনে মিলাই তোমালোকৰ দহ নম্বৰ হ'ব আগৰ যিটো ঊনৈছ নম্বৰ আছিল আৰু বিছ নম্বৰ এইটো মিলাই দুয়োটা দহ নম্বৰৰ কুৱেশ্যন এইবিলাক অতি সহজ হয় আৰু তোমালোকৰ যদি ইয়াৰ পি ডি এফটো লাগে এন্সাৰটো লাগে মই তোমালোকক পিছত আৰু এটা ভিডিঅ'ৰ মাধ্যমত তোমালোকক এইটো পি ডি এফটো দি দিম আৰু তোমালোকে যিসকলে মোৰ চেনেলটো অলৰেডি ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব কৰি লৈ দিছা তেওঁলোকক মই ধন্যবাদ জনাইছোঁ আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যনটো অন কৰি থৈ দিব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ন'টিফিকেশ্যন পাবলৈ ধন্যবাদ